যোগীঘোপাৰ ভৈৰৱ সংৰক্ষিত বনাঞ্চলত অবাধে চলিছে বন ধ্বংসযজ্ঞ। বনাঞ্চলৰ মাজেৰে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ সংযোগৰ নামত অবাধে চলিছে বন ধ্বংসযজ্ঞ। ষ্টাৰ লাইট নামৰ বহিৰাজ্যৰ এক প্ৰতিষ্ঠানে ভৈৰৱ সংৰক্ষিত বনাঞ্চলৰ মাজেৰে মেঘালয়ৰ পৰা কোকৰাঝাৰৰ চালাকাটিলৈ বিদ্যুৎ পৰিবাহী তাঁৰ সংযোগৰ বাবে আবেদন জনাইছিল বন বিভাগে। বন বিভাগৰ সেউজ সংকেত পাই প্ৰতিষ্ঠানটোৱে গছ কটাৰ কাম আৰম্ভ কৰাক লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্র প্রতিক্রিয়ার। ইয়া দেখুৱাইছো প্রকাণ্ড প্রকাণ্ড গছ কাটিছে, এইদরে অবাধে বন ধ্বংসযজ্ঞক লৈ এতিয়া তীব্র প্রতিক্রিয়ার সৃষ্টি হৈছে। এই সন্দর্ভত আমাক পরিবেশ দেখুৱাব সাংবাদিক খাদেমুল হুসেইনে। হয়, নিশ্চিতভাৱে মই এই মুহূৰ্তত উপস্থিত আছোঁ বঙাইগাঁও জিলাৰ যোগীঘোপাৰ ঐতিহাসিক ভৈৰৱচূড়া পাহাৰত। আৰু ভৈৰৱচূড়া পাহাৰত কি ধৰণে বনজ সম্পদ ধ্বংসলীলা চলিছে তাৰ এক দৃশ্যাংশ মই সতীৰ্থ সহযোগী পন প্ৰথমে দেখুৱাব। এয়া হ'ল ভৈৰৱচূড়া পাহাৰৰ দৃশ্যাংশ। এই মুহূৰ্তত ক'ব লাগিব যিবোৰ মূল্যৱান গছ গছনি আছে সেই গছ গছনিবোৰ এফালৰ পৰা কাটি গৈছে, কাৰণ ইয়াত উচ্চ ক্ষমতাশালী বিদ্যুৎ পৰিবাহী তাঁৰ পাৰ কৰিবৰ কাৰণে টাৱাৰ লাইন ইয়াত বহাব, যাৰ বাবে কিন্তু এই মুহূৰ্তত ক'ব লাগিব এই ধৰণে যিবোৰ বনজ সম্পদ আছে সেই বনজ সম্পদবোৰ ধ্বংসলীলা চলাইছে। ক'ব লাগিব প্ৰতিদিনাখনে ইয়াত যিবোৰ মূল্যৱান গছ গছনি আছে সেই গছ গছনিবোৰ কাটি তহিলং কৰিছে। ক'ব লাগিব এই মুহূৰ্তত এটা বহিৰাগত কোম্পানী ষ্টাৰ লাইট এটা কোম্পানী, সেই কোম্পানীটোৱে এই ধৰণে যি ভৈৰৱচূড়া পাহাৰ আছিল সেই ভৈৰৱচূড়া পাহাৰৰ এই মুহূৰ্ততো ক'ব লাগিব প্ৰায় 50তকৈ অধিক কিন্তু গছ গছনি ইতিমধ্যে কাটিছে, আৰু যিবোৰ গছ গছনি কিন্তু পুৰণি ক'ব লাগিব মূল্যৱান গছ গছনি সেই গছ গছনিবোৰ কাটি কিন্তু ধ্বংসলীলা কি ধৰণে চলাইছে মোৰ সতীৰ্থ সহযোগী এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাই আছে। আৰু ইয়াত যিহেতু সচেতন লোক আছে, মই সচেতন লোকৰ পৰা জানিব বিচাৰিছোঁ যে ইতিমধ্যে পাহাৰখনত যিধৰণে ধ্বংসলীলা চলাইছে এফালে কিন্তু উচ্চ ক্ষমতালৈ পৰিবাহী তাৰ ইপিনে পাৰ হ'ব, তাৰ সমান্তৰালভাৱে কিন্তু বন সম্পদতো যদি ধ্বংসলীলা চলাইছে যিবোৰ উদ্ভিদ আছিল সেই উদ্ভিদবোৰ কাটি কিনে তহিলং কৰিছে, কি ক'ব? হয়, আমি ইয়াত আহি এইটো দেখিবলৈ পালোঁ যে এই যিটো টাৱাৰ লাইন টাৱাৰ হৈ আছে এই টাৱাৰ হোৱাৰ কাৰণে আমাৰ ইয়াত মিনিমাম 50-60টা গছ ইতিমধ্যে কাটি লৈছে, আৰু এনেকুৱা যদি আৰু শুনিবলৈ পাইছোঁ যে 7টা আৰু টাৱাৰ হ'ব, যদি এনেকুৱা 7টা আৰু টাৱাৰ হয় তেনেহ'লে আৰু 50-60টা এনে 7টা আৰু কিমান যে গছ কাটা যাব ইয়াৰ কোনো হিচাপ নাই। এনেকুৱা লাষ্টত এনেকুৱা হৈ যাব আমাৰ ভৈৰৱচূড়া পাহাৰখন নাইকিয়া হৈ যাব, অস্তিত্ব নাইকিয়া হৈ যাব। বিশেষভাৱে ক'ব লাগিব চৰকাৰখনে কিন্তু অমৃত বৃক্ষ কাৰ্যসূচী লৈছিল, বৃক্ষৰোপণৰ কাৰ্যসূচী লৈছিল, তাৰ সমান্তৰালভাৱে কিন্তু এটা কথা ক'লে বন সম্পদখিনি ধ্বংসলীলা চলাই আছে, কি ক'ব? হয়, চৰকাৰে যিহেতু বৃক্ষৰোপণৰ যি কাৰ্যসূচী লৈছিল এইটো আমি ভালে পাইছোঁ, কিন্তু তাৰ বিপৰীতে আমি এইটো দেখিবলৈ পাইছোঁ যে ইমান গছ ডাঙৰ ডাঙৰ গছবিলাক কাটি অনা যিহেতু আমাৰ এই টাৱাৰ নিৰ্মাণ কাম চব কৰি আছে। আমি চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাওঁ যে এই টাৱাৰটো যাতে বেলেগ জেগা দি লৈ যাব পাৰে, তেনেহ'লে আমাৰ বহুত এই গছ গছনিবিলাক বাচি লৈহেঁতেন, আৰু আমাৰ এই পাহাৰত খালি গছ গছনি নহয় বহুত ধৰণৰ জীৱ জন্তু নানান ধৰণৰ বস্তু আছে সেইবিলাকো ৰক্ষা পালেহেঁতেন। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত খাদেমুল হুছেইন আমাক প্ৰতিক্ৰিয়া জনোৱাৰ বাবে।